চিনাকি হলো হঠাতে লাহে লাহে বই উলাহরে নই জীবন তি ৰবাচোন মা, সাংবাদিকজনে কিবা বাৰ অতীতত হোৱা ঘটনা ৰাজহুৱা কৰিম বুলি কৈছিল। তাৰমানে এই সাংবাদিকজনে কোৱা কথাবিলাক এইখিনি সময় তেওঁলোকৰ সময়, গতিকে তেওঁলোকক তেওঁলোকৰ মতে কাম কৰিবলৈ দে। বলক দিগন্ত, ঐ দিগন্ত শুনচোন, এই দিগন্ত, হয় ঐ দিগন্ত, হাই। মই তোকে লগ পাবলৈ আহিছিলোঁ, প্ৰায় এঘণ্টামানেই হ'ল। কিবা আছিল নেকি কওকচোন, ক'ৰ পৰা আহিছে? তই তেনেকৈ কিয় কৈছ? মই তোৰ প্ৰকাশ খুৰাৰ শিলঘাটৰ, তই মোক চিনি পোৱা নাই। ক্ষমা কৰিব, মই সঁচাকৈ আপোনাক চিনি পোৱা নাই। ক'ত পাইছিলোঁ লগ? হেই, তই তেনেকৈ নক'বি, তোক লগ পাবলৈ মই অথনিৰে পৰা আহি ৰৈ আছোঁ, বুজিছানে? সমস্যাটো কওক, কিয় লগ পাবলৈ ৰখি আছে? তোক খুৰীয়াৰে মাতিছে, ব'ল আমাৰ ঘৰলৈ যাওঁ। খুৰী, আপোনাৰ সকলো ঠিকে আছেতো? আপোনাক মই চিনি নাপাওঁ, জানি নাপাওঁ, কোন খুৰী? দেখোন তো যাওক যাওক, মিছামিচি কামৰ সময়ত দিগদাৰি নিদিব। ছিকিউৰিটি, এখেতক লৈ যোৱাহে। মানুহ কিছুমান আহে নহয়, যাওক যাওক, নিউজ চাওক গৈ। অভিনৱ ফুকনৰ ঘৰৰ অৱস্থা কি হৈছে নিউজত দেখিব। হেৰা, তুমি সোনকালে থানালৈ যোৱা, গৈ ৰাজক লৈ আনা। তাক তাতে থাকিবলৈ দিয়া, শিক্ষা পাক। মোৰ ল'ৰাক পুলিচে আহি ঘৰৰ পৰা আছামীক লৈ যোৱাৰ দৰে লৈ গৈছে, ইয়াতকৈ মোক আৰু কি সন্মান লাগে? সকলো শেষ কৰি দিলে। সি এনেকুৱাই, তাক মই বুজাই নোৱাৰিলো। মনময়ূৰী দেউতা, তোমালোক আৰু ইয়াত থাকিব নালাগে, ইউএছলৈ গুচি যোৱা। সি ইয়াত থাকি একো কৰিব নালাগে, সি কি ৰাজনীতি কৰিব মই গম পালো। তোমাৰ ওপৰতো মই বহুত ভৰসা কৰিছিলো, কিন্তু তুমিও তাক ঠিক কৰিব নোৱাৰিলা। আৰু একো আশা নকৰোঁ তাৰ পৰা মই। দিগন্ত, কি কৰিছে এইবোৰ? তই মোক ভুল নবুজিবি, আৰু তই মোক চিনি নাপাওঁ বুলিও নক'বি। সিদিনা তই আমাৰ ঘৰলৈ যাওঁতে তোক চিনি পায়ো চিনি নাপাওঁ বুলি ক'ব নালাগিছিল। মই বৰ নিৰুপায়ো, পৰিস্থিতিয়ে মোক বাধ্য কৰাইছিল। তই ঠিকেই কৈছিলি আগতে যে তোক মই বিচাৰি আহিবই লাগিব। মই নিৰুপায় হৈ আজি তোৰ ওচৰলৈ আহিছোঁ, তই মোক সহায় কৰিবই লাগিব। মই ক'ম, মই তোক সকলো ক'ম দিগন্ত, কিয় মই এনেকৈ সকলোৰ পৰা আঁতৰি আহিব লগা হ'ল, কোনে মোৰ ছোৱালীজনীক এই অৱস্থা কৰিলে, মোৰ এই জীৱনটো ৰেচুৱা বৰ কষ্টত পাৰ হৈছোঁ, কোনো মতে স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছোঁ, তই মোৰ ছোৱালীজনীৰ কথাবোৰ ৰাজহুৱা কৰি তাইৰ জীৱনটো শেষ নকৰিবি। মই তোক সকলো কথা খুলি ক'ম, কোনে অদিতিৰ জীৱনটো এনেকুৱা কৰিলে,
তাই প্রতিদিনে মরি মরি জীয়াই আছো, তাই কেবল মোৰ লগত মোৰ ঘৰলৈ বল কৰিছো। বৌ চিন্তা নকৰিব বৌ, দাদা সোনকালে উভতি আহিব, দেউতাই উকিল এজনৰ লগত কথা পাতিয়ে আছে। দাদাৰ কাৰণে মোৰ ভয় লগা নাই, এইবোৰ দেখি দেখি মোৰ অভ্যাস হৈ গৈছে। কেতিয়াও তেওঁক মই সলনি কৰিব নোৱাৰিলোঁ, বেয়া লাগিছে মোৰ নিজক লৈহে। জীৱনটো এনেকৈ চাগে শেষ হৈ যাব নেকি, বিয়া হোৱা দিন ধৰি কান্দি কান্দি এই পাৰ কৰিছোঁ। সুখ দুখ এইবোৰেইতো জীৱন বৌ, চিন্তা নকৰিব সব ঠিক হৈ যাব। আন মানুহ ঠিক হ'লেও এখেত ঠিক কেতিয়াও নহয়। ভয় লাগে এই উঠি অহা ছোৱালীজনীৰ জীৱনটো কি হ'ব। বৌ আপুনি বেছি ভয় খাইছে। নীৰৱ ভাল ল'ৰা, সি তোমাক কেতিয়াও কষ্ট খাবলৈ নিদিয়ে, কোনো দিন তুমি অশান্তি পোৱা কাম নকৰে। সি মানুহৰ দুখ কষ্ট বুজি পায়, কিন্তু এওঁ সম্পূৰ্ণ ওলোটা। সেইফালৰ পৰা তুমি ভাগ্যৱান। কেতিয়াবা মনৰ কথাবোৰ খুলি ক'বলৈ মন যায়, কাকো ক'ব নোৱাৰোঁ। বাহিৰে মানুহে মোক যিমান সুখী বুলি ভাবে, ভিতৰি কিন্তু নহয়। মোৰ একোৰে অভাৱ নাই, অকণমান সুখ শান্তিৰ অভাৱত গোটেই জীৱনটো নীৰস হৈ গৈছে। কেতিয়াবা কেতিয়াবা ভাবোঁ, বিয়া পাতি মই ভুলেই কৰিলোঁ নেকি। হেৰা শুনিছানে, অকণমান ওলাই আহাচোন, হে দিগন্ত আহিছে। হে ঐ দিগন্ত, আহ। দিগন্ত আহিলি, অশেষ ধন্যবাদ তোক, তই যে খুৰাৰ কথা মানি এনেদৰে আহি ওলাইছ। আপুনি অদিতিক ভনী মানুহৰ তাত বিয়া দিলে বুলি আমাৰ নিচিনা সাধাৰণ মানুহক চিনিয়ে নাপায়। তই যে খুৰাৰ কথা মানি এনেদৰে আহি ওলাইছ। আপুনি আপুনি কিয় আহিছে আমাৰ ঘৰলৈ? হা মা, এইজনে সেইজন ব্যক্তি যিয়ে বাৰ বিষয়ে নিউজত বেয়াকৈ কৈছিলে। এতিয়া কওক, আমাৰ বাৰ বিষয়ে কিয় বেয়াকৈ কৈছিল? হা, মোৰ বাই কি ক্ষতি কৰিছিল আপোনাৰ? ভাইনী, আমি কিবা কথা এটা পাতিবলৈ ওলাইছো, অকণমান ভিতৰতে যাচোন। দেউতা, তুমি এইবোৰ মানুহৰ লগত কিয় কথা পাতিছা? এইবোৰ ভাল মানুহ নহয়। আৰু আপুনি কিয় আহিছে আমাৰ ঘৰলৈ? হা, কি দৰকাৰত আমাৰ ঘৰলৈ আহিছে আপুনি? মানি, তই ভিতৰলৈ বলচোন, আহ। মা, মই আপোনাক সুধাই নেৰো, মোৰ বাৰ বিষয়ে বেয়াকৈ ক'ব আৰু মই আপোনাক এৰি দিম। তই অকণো বেয়া নাপাবি, বুজিছ? তাৰ পৰা গুচি আহোঁতে তাই তেনেই সৰু আছিল যে, তাই আচলতে তোৰ চিন পাহৰি গ'ল, সেইকাৰণে তাই তোক চিনি পোৱা নাই। তুমি মোক তাৰ পৰা লৈ আহিলা কিয়? ঘৰলৈ অহা মানুহৰ লগত কেনেকৈ কথা পাতিব লাগে তই নাজানো? হে, গাভৰু ছোৱালী এজনী মানুহৰ আগত কেনেকৈ ব্যৱহাৰ কৰিব লাগে মই তোক শিকাব লাগিব নেকি এতিয়া? কিন্তু সি আমাৰ ঘৰলৈ আহিছে কিয়? সিটো আমাৰ অচিনাকি নহয়, সি আমাৰ নিজৰে ল'ৰা। নিজৰ ল'ৰা মানে চিনাকি ল'ৰা? অ, কেনেকৈ কেনেকৈ চিনাকি হ'ল তোমালোকৰ? সেইবোৰ মই তোক পিছত বুজাই দিম, তই এতিয়া ভিতৰলৈ যা। আৰু আচল কথাবোৰনো কি, সেইবোৰ জানিবলৈকে দেউতাই তাকে ইয়ালৈকে মাতি আনিছে। দেউতাই মাতি আনিছে? অঁ, সেইবোৰ এতিয়া বাদ দে, তোক কৈছো নহয় তই ভিতৰলৈ যা, যা। আৰু একদম কিন্তু বাহিৰলৈ ওলাই নাহিবি, মই তাৰ লগত ভালকৈ কথা পাতোঁ, তই যা ভিতৰলৈ যা, যা সোমাই থাক, যা। আৰে হঠাৎ ল'ৰাজন কেনেকৈ মাহঁতৰ চিনাকি হ'ল? আগতেতো মাহঁতে কেতিয়াও মোক এই ল'ৰাজনৰ বিষয়ে কোৱা নাছিল। আৰু যদি ল'ৰাজনক চিনি পায়ে, সি বাৰ বদনাম কিয় কৰিলে? নাই, ক'ৰবাততো কিবা এটা গণ্ডগোল আছে, মা দেউতাই মোৰ পৰা কিবা কথা লুকুৱাই ৰাখিছে। আৰু ককায়ে তোমালোকক গালি পাৰিছে।
মানুহে বেয়া কাম কৰিলেহে পুলিছে ধৰি নিয়া আমাৰ দেউতাই মানে হাসাকে বেয়া কাম কৰিছে নহয় জিউ দেউতাই বাহিৰলৈ কাম কৰিবলৈ হে গৈছে দেউতা আহিব তেতিয়ালে ঘৰৰ সকলোলে কিয় টেনচন হৈছে এইবোৰ তুমি বাদ দিয়া তোমালোক ইমান দিনৰ পাছত ঘৰলৈ আহিছা টেনচন কিয় হ'ব ফুৰ্তিহে লাগিছে এটা কোৱা তোমাক কি খেলা বস্তু লাগিব নালাগে দল লাগিব নালাগে মোক কথা কোৱা না খুৰা তুমি খুৰীজনী কেতিয়া বিয়া কৰালা খুৰীজনী বহুত কিউট হয় দেই খুৰা খুৰীজনী কেতিয়া বিয়া কৰালা মোক দেখোন নকলাই আজি হঠাৎ মোক দেখি চিনি পালে যে সেইদিনাও মই আপোনালোকৰ ঘৰলৈ আহিছিলোঁ কিন্তু আপোনালোকে সেই দৰ্জাখন বন্ধ কৰি দিলে আজি কিন্তু সম্পূৰ্ণ ওলোটা ছবি যিজন মানুহক চিনিয়ে নাপায় তেওঁক বিচাৰি গুৱাহাটীৰ নিউজ চেনেল পালেগৈ ভাল ভাল অতিথিৰ কথাটো নিউজত দেখি চিন্তা হ'ল চাগে মই জানিছিলোঁ এনেকুৱা হ'ব বুলি আপোনালোকে বাৰু মোক চিনি পালে কিন্তু অতিথিয়ে বা মোক চিনি পায় নে নাপায় তই আমাক ভুল বুজিছ দিগন্ত তোক সেইদিনা তেনেকুৱা ব্যৱহাৰ কৰি আমিও শান্তিত থাকিব পৰা নাই কিন্তু আমাৰ উপায়ো নাছিল একো স্বাৰ্থত পৰি মই ইয়ালৈ অহা নাছিলোঁ ক'ৰবাত অকণমান আন্তৰিকতা থকাৰ বাবে ইয়ালৈ আহিছিলোঁ তেজ মঙহৰ সম্পৰ্ক নাথাকিলেও ক'ৰবাত ইজৰ বুলি ভাবিছিলোঁ কিন্তু আপোনালোকে কি কৰিলে মানুহ ইমান স্বাৰ্থপৰ হ'ব নাপায় স্বাৰ্থপৰ নহয় অধিগন্ত নহ'লে কি অদিতিক ভনী মানুহৰ তাত বিয়া দিলে বুলিয়েই আমাৰ নিচিনা সাধাৰণ মানুহক চিনিয়ে নাপায় কেইটামান টকাৰ লোভত পৰি নিজৰ জন্ম ঠাইডোখৰ এৰি থৈ গুচি আহিলে ইমান এটা ডাঙৰ সিদ্ধান্ত অকলেই ল'লে এবাৰো নাভাবিলে যে আপোনালোকৰ প্ৰতি আন্তৰিকতা থকা সেই আন আন মানুহবোৰৰ লগত যেতিয়া সম্পৰ্ক বিচ্ছেদ কৰি আহিছিল তেওঁলোকৰ মনত কিমান কষ্ট পাইছিল দুখ পাইছিল এনেকৈ আত্মগোপন কৰি থাকিলে যেন আপোনালোক অপৰাধীয়ে নিজৰ সেই গাঁওখনলৈ সেই মানুহখিনিলৈ এবাৰো মনত নপৰিলে আপোনালোকে দিয়া এই সংস্কাৰৰ বাবে অজিতিয়ে আজি মোক দেখি চিনিও অচিনাকি ভাৱত থাকিলে আপোনালোকে ভাবিছে চাগে মই আপোনালোকৰ কথা একোৱেই নাজানো এয়া আপোনালোকৰ ভুল ধাৰণা সকলো কথাই মই জানো ইচ্ছা কৰিলে অদিতিৰ সকলো কথা মই উলিয়াই দিব পাৰোঁ গোটেই প্ৰমাণ মোৰ হাতত আছে নাই নাই তই তেনে নকৰিবি চা ছোৱালীজনীৰ জীৱনটো তই ধ্বংস নকৰিবি আমাৰ গোটেই ঘৰখন শেষ হৈ যাব শুনিছনে নিজৰ ছোৱালীজনীৰ লগত ইমান এটা ডাঙৰ ঘটনা ঘটিলে অথচ আপোনালোকে এষাৰো মাত নামাতিলে জীৱন ধ্বংস মই নকৰোঁ আপোনালোকে আপোনালোকৰ ছোৱালীজনীৰ জীৱনটো ধ্বংস কৰিছে কওক এই ঘটনাটোত মুখখন বন্ধ কৰি ৰাখিবলৈ আপোনালোকক কিমান টকা দিছিল কেইটামান টকাৰ লোভত পৰি আপোনালোকে মুখখন বন্ধ কৰি ৰাখিলে তাৰ উপৰি আকৌ নিজৰ জন্ম ঠাইডোখৰ এৰি থৈ গুচি আহিলে কাৰ ভয়ত কিহৰ ভয়ত মুখখন নেমেলিলে সঁচা কথা ক'বলৈ গ'লে আপোনালোকৰ নিচিনা মাক দেউতাকৰ কাৰণে প্ৰায় প্ৰতিদিন এগৰাকীকে অদিতিৰ ধৰ্ষণ হৈ আছে প্ৰায় প্ৰতিদিনে বহুতো অদিতিয়ে আত্মহননৰ পথ বাছি লৈছে কাৰণ আপোনালোকে আপোনালোকৰ ছোৱালীজনী সাহসেৰে মূৰ তুলি জীয়াই থাকিব নেকি আহিনা ৰাবেলি মৰ
কি হল? আপুনিতো বৰ ডাঙৰ ডাঙৰ লেকচাৰ মাৰিছিলে, এমএলএ হ'ব, পুলিচ প্ৰশাসনক আপোনাৰ প্ৰয়োজন হ'ব, কতা পাৰ্টিৰ দেখোন একো খবৰেই নাই। তাতেইতো মানুহে ভুলটো কৰে, অকণমান ৰাজনীতি কৰিলেই, অকণমান ক্ষমতা হাতৰ মুঠিলে আহিলেই মানুহে গুৰুগোসাঁই নমনা হৈ যায়। দ্বিতীয়বাৰ এনে ভুল নকৰিব। দেশত এতিয়াও আইন কানুন নোহোৱা হৈ যোৱা নাই। থানা ইয়াত আসামীর দরে থাক। ভাগ্য ভাল ফুকন সারর একটা নাম আছে, আন মানু হওয়া হলে গম পাই গলি হেতেন। হব, কন্ট্রোল কর, এইখন থানা হয়, ইয়াত অপতমিত করবি। এইবর সরু কথা, এইবর কথার কারণে আপনার চ্যানেলে মূল লড়ার উপর কেস করব না লাগিছিল। এইটো আপনার লড়াই বড় ডাঙর ভুল করিলে। আসলে ভুল দুই পক্ষরে। কি নাম আছিল সাংবাদিক জনের? দিগন্ত বড়া। তেওঁক মোৰ বিষয়ে ইমান বেয়াকে ক'ব নালাগিছিল। আমাৰ কথা বেলেগ। চাওক, মোৰ ল'ৰাটো তেজ বল থকা ল'ৰা, ধৈৰ্য কম। হ'ব, মোৰ ল'ৰাৰ হৈ মই আপোনাৰ ওচৰত ক্ষমা খুজিছোঁ, আৰু সাংবাদিকজনৰ সম্পূৰ্ণ চিকিৎসাৰ খৰচ মই বহন কৰিম। কিন্তু চাওক, আপোনালোকৰ সৈতে আমাৰ ইমান দিনৰ এটা সম্পৰ্ক, আপোনালোককো আমাক লাগে আৰু আমাকো আপোনালোকৰ প্ৰয়োজন আছে। সন্মুখত ইলেকশ্যন, মই এনেই আপোনালৈ ফোন নকৰিলোঁহেঁতেন, কিন্তু এটা সৰু ঘটনাৰ কাৰণে ইমান দিনৰ সম্পৰ্কটো কিয় নষ্ট কৰিছে? চাওক ফুকন ডাঙৰীয়া, মই মান্তি হ'লেও আমাৰ প্ৰেছ ক্লাবৰ মেম্বাৰবিলাক মান্তি নহ'ব। মোৰ ল'ৰাই ৰাজহুৱাভাৱে ক্ষমা খুজিব, কি কথা আছে? মাত্ৰ এই বাজি থকা নিউজবোৰ বন্ধ কৰিবলৈ দিয়ক। আচ্ছা শুনক, মোৰ ল'ৰা এজনক আপোনাৰ ওচৰলৈ পঠিয়াইছোঁ, সি আপোনাক লগ কৰিব। আচ্ছা, এই সাংবাদিকজন নতুন ন? হয়। ভালদৰে কাম কৰিবলৈ দিয়ক, তাৰ সন্মুখত গোটেই ভৱিষ্যতটো পৰি আছে, আমিবোৰ আছো নহয়, চব ঠিক হৈ যাব। ছাৰ সোমাব পাৰোঁনে? তই দিয়া অভিযোগবোৰৰ দৰে শিলঘাটৰ প্ৰতিজন মানুহে চাগে একে অভিযোগেই দিয়ে। দিয়ক তাই, মোৰ কোনো আপত্তি নাই, কিন্তু মোৰ লগত যি ঘটিল, মোৰ ছোৱালীজনী মোৰ ঘৰখনৰ লগত যি ঘটিল, সেইটো কেৱল মই জানো। আহি